দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত শিৱসাগৰত জেৰেঙা পথাৰত উপস্থিত হৈ অসমীয়া ভাষাত লাখ লাখ লোকক সম্বোধন। মই অসমবাসী ইংৰাজী নৱবৰ্ষা আৰু ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছো। আহি বালগিয়া দিনবোৰ সকলোৰে বাবে হাক আৰু হামৰি ধীৰে পূৰ্ণা হওক। যোৰহাট বিমানবন্দৰৰ পৰা হেলিকপ্টাৰে প্ৰধানমন্ত্ৰীগৰাকী আহি উপস্থিত হয় শিৱসাগৰ জেৰেঙা পথাৰত। চাৰিওফালে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ অসমীয়া অসম আৰক্ষী তথা জিলা প্ৰশাসনৰ। অসমৰ খিলঞ্জীয়া ভূমিহীন 1,00,000 লোকক মাটিৰ পত্ৰ প্ৰদান কাৰ্যসূচী শুভাৰম্ভ কৰে নৰেন্দ্ৰ মোদীয়ে। मेरे लिए बहुत बड़ा सौभाग्य है। आपका ये प्रेम ये स्नेह मुझे बार बार आसाम ले आता। बीते वर्षों में अनेकों बार मुझे असम के अलग अलग हिस्सों में आने का, असम के भाई बहनों से बातचीत करने और विकास के कामों से जुड़ने का अवसर मिला। पिछले वर्ष मैं कोकराझार में ऐतिहासिक তিনিচুকীয়া জিলাৰ ব্ৰজেন মোহনক প্ৰথম মাটিৰ পত্ৰ প্ৰদান কৰিলে মোদীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শিৱসাগৰত উপস্থিত হোৱাৰ লগে লগে উৎফুল্লিত হৈ পৰে ৰাজ্যিক বিজেপি। প্ৰধানমন্ত্ৰী মোদীৰ ভাষাত অসমৰ মুখ্যমন্ত্ৰীৰ লগতে ভালেকেইজন মন্ত্ৰী বিধায়ক উপস্থিত থাকে। শিৱসাগৰৰ পৰা পাৰ্থপ্ৰতিম বৰুৱাৰ ৰিপৰ্ট, এনিটাইম 24।